নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ টপাৰ বেবী ইউটিউব চেনেললৈ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল যদি চেনেলটোত কোনোবাই নতুনকৈ ভিজিট কৰিছা তেনেহ'লে এইচ এল চি আৰু এইচ এছ এক্সামৰ 2023 বৰ্ষৰ সবিশেষ খবৰ আগতীয়াকৈ জানিবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল 2023 বৰ্ষৰ মেট্ৰিক আৰু এইচ এল চি এক্সামলৈ সবিশেষ ভিডিঅ'টো আনিছোঁ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল 2023 বৰ্ষত ইতিমধ্যে প্ৰশ্ন উঠিছিল যিহেতু সমগ্ৰ বিশ্বজুৰি কোভিড 19ৰ নতুন ঢৌ আৰম্ভ হৈছিল BF7ৰ ভেৰিয়েণ্টক লৈ সমগ্ৰ বিশ্ব আতংকিত হৈ পৰিছিল ইতিমধ্যে প্ৰশ্ন উদয় হৈছিল যে অসমতো লকডাউন হ'ব নেকি কিন্তু ইতিমধ্যে স্পষ্ট কৰি দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে মেট্ৰিক আৰু এইচ এছ এল চি এক্সাম 2023 বৰ্ষৰ যিকোনো পৰিস্থিতি অনুষ্ঠিত কৰা হ'ব মৰমৰ ছাত্ৰ-ছাত্ৰীসকল কোনো পৰ্যায় লকডাউন নহয় ইতিমধ্যে স্পষ্ট কৰি দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মৰমৰ ছাত্ৰ-ছাত্ৰীসকল অসমত ভাইৰাছ নাই বুলি কোৱা হৈছে কোনো পৰ্যায় লকডাউন নহয় স্পষ্ট কৰি দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে ডক্টৰ ৰণেশ বগৈয়ে স্পষ্ট কৰি দিছিল যে যিকোনো পৰিস্থিতিত এইচ এল চি এক্সাম আৰু এইচ এছ এক্সাম অনুষ্ঠিত কৰা হ'ব 2023 বৰ্ষত ইতিমধ্যে আকৌ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰিছে যে অসমত কোনো ভাইৰাছ নাই আৰু কোনো লকডাউন নহয় লকডাউনৰ কোনো পৰিস্থিতি নাই অসমত সুস্থ পৰিৱেশ আছে এতিয়ালৈ